যুবকজন কটন কলেজৰ সাধাৰণ সম্পাদক আছিল। ছাত্ৰ নেতা হৈ বহু গঠনমূলক কাম কৰিছিল কটনত। আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰো সাধাৰণ সম্পাদক। নাহৰৰ দেশতো নিজৰ কৰ্ম আদৰ্শৰে জিলিকি উঠিছিল মেধাৱী যুৱকজন। কিন্তু জীৱবিজ্ঞানত পিএইচডি কৰি থাকোঁতেই জটিল ৰোগে চিৰদিনৰ বাবে আঁতৰাই নিলে সৰ্বৰোহী আদৰ্শৱান যুৱকজনক। যুৱকজনৰ নাম গৌৰৱ গগৈ। কেইমাহমান পূৰ্বে অকালতে হেৰাই যোৱা গৱেষক ছাত্ৰজনৰ সোঁৱৰণত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত তেওঁৰ জন্মদিন 23 ছেপ্টেম্বৰৰ দিনাই আয়োজন কৰা হয় এক বিশেষ অনুষ্ঠানৰ। অনিৰুদ্ধদেৱ ভৱনত আয়োজিত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত গৌৰৱ সোণালী দিনৰ জীৱনৰেখা শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে ছাত্ৰ কল্যাণ শাখাৰ ডিন প্ৰাধ্যাপক জিতেন হাজৰিকাই। ডক্টৰ লীলা গগৈ গৱেষক ছাত্ৰাবাস আৰু গ্ৰন্থ সম্পাদনা সমিতিৰ উদ্যোগত আয়োজন কৰা সভাখনত স্মাৰক বক্তৃতা প্ৰদান কৰে অৱসৰপ্ৰাপ্ত প্ৰাধ্যাপক প্ৰখ্যাত নদী বিশেষজ্ঞ যোগেন্দ্ৰনাথ শৰ্মাই। গৌৰৱ গগৈ জীৱনভিত্তিক গ্ৰন্থখনত গৌৰৱ গগৈ বৰ্ণময় জীৱনশৈলী মূল্যায়ন কৰাৰ লগতে তেওঁ চিন্তাৰু আদৰ্শক সমাজত দাঙি ধৰাৰ লগতে আমি বৃহত্তৰ মানৱ সমাজলৈ এটি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ। বিশ্ববিদ্যালয়ৰ ভালেসংখ্যক ছাত্ৰ ছাত্ৰী অধ্যাপক অধ্যাপিকা উপস্থিত থকা অনুষ্ঠানতেই প্ৰাণীবিজ্ঞান আৰু উদ্ভিদ বিজ্ঞানত শীৰ্ষস্থান দখল কৰা দুগৰাকী শিক্ষাৰ্থীক গৌৰৱ গগৈ সোঁৱৰণী বঁটা প্ৰদান কৰা হয়। 10,000 টকা সম্বলিত এই বঁটা বছৰি প্ৰদান কৰিব প্ৰয়াত মেধাৱী ছাত্ৰজনৰ পৰিয়ালে। গৱেষক ছাত্ৰসকলৰ বাবে যি স্কলাৰশ্বিপৰ ব্যৱস্থা আছিলে সেই স্কলাৰশ্বিপটো গৌৰৱ গগৈ মেমৰিয়েল ৰিচাৰ্চ স্কলাৰশ্বিপ হিচাপে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই অলৰেডি ঘোষণা কৰিছে আৰু লগতে গৌৰৱ গগৈ পৰিয়ালৰ ফালৰ পৰাও এটা খুব অতি মহান কাম কৰিছে। জীৱবিজ্ঞান বিভাগৰ দুজন টপাৰ ষ্টুডেণ্ট শীৰ্ষ স্থান পোৱা দুজন ষ্টুডেণ্টৰ বাবে তেওঁলোকে এটা এণ্ডমেন গৌৰৱ গগৈ মেমৰিয়েল এণ্ডমেন এৱাৰ্ড হিচাপে প্ৰত্যেক বছৰে 10,000 টকাৰ আৰ্থিক সাহাৰ্য আগবঢ়াইছে। ডিব্ৰুগড় জিলাৰ ৰাজগড়ৰ প্ৰয়াত ছাত্ৰজনৰ সোঁৱৰণী এই অনুষ্ঠানত তেওঁৰ পিতৃ মাতৃ ভগ্নী আৰু আত্মীয় স্বজনো উপস্থিত থাকে। ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন সঞ্জীৱৰ সৈতে দেৱজিৎ চুতীয়াৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।